অসমত গছপুলি ৰোপণৰ উপযুক্ত সময় কেতিয়া? গছপুলি আচলতে বহাগত মাহত ৰুব লাগে, তথাপি বহাগত নোৰালে কিন্তু এই শাওন ভাদ এই দুটা মাহত গছপুলি ৰোৱাটো অলপ বেয়া, দুই এটা মৰিব পাৰে। গতিকে ভাদৰ পিছত আহিনৰ মাহত গছপুলি যেতিয়া ঠাণ্ডা কৰিব অলপ বাঢ়িব। এই গছপুলি যদি ৰোৱা হয়, এই বৰ্তমান সময়ত গছপুলি ৰোৱা সময় নহয়, উপযুক্ত সময় হ'ল গছপুলি ৰোৱা বহাগৰ মাহটো উত্তম। যদি বহাগ মাহত ৰোৱা হয় গছপুলিজোপাই গৰম পায়, গতিকে কষ্ট নাপায়। তাৰপিছতে গছপুলিজোপাই যিখিনি পানী লগা হয় তাক, সেই পানীখিনি সুন্দৰমতে বতৰৰ পৰা পায়। এয়া বাক্সাৰ দুজন অভিজ্ঞ লোকৰ মন্তব্য। আমাৰ ৰাজ্যত গছপুলি ৰোপণৰ উপযুক্ত সময় বহাগ। গছে ন কুঁহিপাত মেলাৰ সময়তেই ৰুব লাগে গছপুলি। অসমত বৰষুণৰ বতৰ আৰম্ভ হয় বহাগৰ পৰাই। গছপুলি ৰোপণৰ উপযুক্ত সময় সন্দৰ্ভত আমি ফোনযোগে কথা পাতিছিলোঁ অৰণ্য মানৱ যাদৱ পায়েঙৰ সৈতে। তেখেতে জনালে এপ্ৰিলৰ পৰা জুনৰ ভিতৰতেই অসমত গছপুলি ৰুব লাগে। ইয়াৰ পাছত ৰোৱা গছপুলিৰ শ্ৰীচেহেৰা ভাল নহয়, অধিকাংশ পুলি বাচি থকাৰো আশা নাথাকে। একেদৰে প্ৰকৃতিবিদ নাৰায়ণপুৰৰ বনতীৰ্থগৰাকী ডক্টৰ প্ৰবীণ শইকীয়াৰ সৈতে হোৱা বাৰ্তালাপতো তেখেতে জনালে বহাগেই গছপুলি ৰোপণৰ উপযুক্ত সময়। তেখেতৰ মতে বহাগৰ পৰা পৰিৱেশ দিৱস উদযাপনৰ মাহ পৰ্যন্ত অৰ্থাৎ জুন পৰ্যন্ত অসমত গছপুলি ৰুলে ভাল ফল পোৱা যায়। পিছে অসম চৰকাৰে গছপুলি ৰুব 17 ছেপ্টেম্বৰত, অৰ্থাৎ ভাদৰ শেষত। অমৃত বৃক্ষ আন্দোলনৰ জৰিয়তে 1 কোটি ব্যৱসায়যোগ্য গছপুলি ৰুব অসম চৰকাৰে। নিঃসন্দেহে প্ৰশংসাযোগ্য কাৰ্য এয়া। 3 ঘণ্টাত 1 কোটি ব্যৱসায়যোগ্য গছপুলি ৰোপণৰ পৰিকল্পনা কৰিছে চৰকাৰে। কিন্তু ভাদৰ শেষত অসমত গছপুলি ৰোৱাৰ সময় যে নহয়, সেয়া আমি আৰম্ভণিতে উল্লেখ কৰিছো। ভাদৰ শেষলৈ অসমত বৰষুণৰ পৰিমাণ কমি গৈ আহিনৰ পৰা খৰালি আৰম্ভ হয়। এতেকে 17 ছেপ্টেম্বৰত ৰোৱা পুলিবোৰক নিয়মীয়াকৈ পানী যোগান ধৰিব কোনে? বাচি থাকিবনে পুলিবোৰ? অপচয় হ'ব নেকি ৰাজহুৱা ধনৰ? সাধাৰণ লোকেও জনা এই কথাবোৰৰ বিষয়ে জ্ঞাত নহয় নেকি ৰাজ্যৰ বন বিভাগৰ বিশেষজ্ঞসকল? আনহাতে এই কোটি ব্যৱসায়যোগ্য পুলি অসমৰ পৰিৱেশৰ লগত খাপ খোৱা গছৰ নে আন ৰাজ্যৰ পৰা অনা হ'ব? অসমৰ হাঁচি, হাল, আজাৰ, গমাৰি কখন ৰুবনে আন কিবা গছ ৰুব? গছপুলি ৰোপণেৰে সেউজীয়া অসম গঢ়াৰ লক্ষ্যৰ মাজতেই এই দিশবোৰত গুৰুত্ব আৰোপ নকৰিলে অসমৰ প্ৰাকৃতিক ভাৰসাম্যৰ প্ৰতিও কিন্তু ভাবুকিৰ সৃষ্টি হ'ব। যদি ৰাজ্যৰ বন বিভাগ এই বিষয়বোৰ সন্দৰ্ভত অৱগত নহয়, তেনেহ'লে ৰাজ্যৰ সাধাৰণ চহা জনতাৰ লগত তেওঁলোকে কথা বাৰ্তা পতা ভাল। ব্যুৰো ৰিপৰ্ট, বাৰ্তা।